Hello friends, welcome to my channel Munmi Chaudhary Experience Vlog. কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল মোৰ খবৰো ভাল মই আজি বহুত দিনৰ পৰা ভাবি আছো আপোনালোকৰ আগত এটা বস্তু দেখুৱাও বুলি শেয়াৰ কৰো বুলি তো এই বস্তুটো কি আজি মই দেখুৱাম আপোনালোকক তো আপোনালোকে ভিডিওটো শেষলৈকে চাবচোন মই মৰ্নিংৰ সকলোবোৰ কাম শেষ কৰিলো এতিয়া অলপ বহিছো তো হাজবেণ্ডে সৰু মাছ আনিছে তো এইখিনিও মই ধুনীয়াকৈ বাছি মেলি ধুই ৰাখিলো এতিয়া মই সৰু মাছৰ ৰেচিপি শেয়াৰ নকৰো কাৰণ সৰু মাছৰ ৰেচিপি বহুত শেয়াৰ কৰিছো আপোনালোকক আজি এটা বস্তুহে দেখুৱাম মই তো আহকচোন চাও কি বস্তু তো মই আজি আপোনালোকক দেখাম মোৰ সৰু হাকনি বাৰীখন এয়া চাওক বান্ধাকবি হৈছে এয়া ইপিনে হৈ আছে সৰু সৰু একদম সৰু হৈ আছে এবিলাক আৰু হ'ব এতিয়া হৈ আছে এইবোৰ লাহে লাহে ডাঙৰ হ'ব এয়া বেগেনা গাছ তো ইয়াতে বেগেনা ফলিছে মই হেতুৱে বেছি দেখাব খুজিছো আপোনালোকক মই বেগেনা বহুত কিটা চিঙি খাইছো ভাজি পেলাই আজি সৰু মাছ যেতিয়া আনিছে তো বেগেনাৰে মই চচ্চৰি বনাম সৰু মাছৰ তো এয়া বেগেনা চিঙিব আহিছো মই ইয়াতে বহুত বেগেনা গাছ হৈছে এতিয়া বৰ্তমান ফলি আছে বেগেনাবোৰ একদম ফলি হে খোৱা নাই এতিয়া হে নতুনকৈ ফলি আছে তো ইয়াতে আৰু আছে এইটো তো মই এতিয়া বেগেনা চিঙিম এয়া বেগেনা আৰু ইপিনে আছে এইটো লম এয়া আৰু এটা মই চিঙি লম ইয়াৰ পৰা এয়া দুটা মই চিঙি ললো আৰু নিচিঙো আপোনালোকক মই আৰু দেখুৱাম আৰু আছে বেগেনা ইয়াতে আছে দীঘল জাতৰ বেগেনা এইটো একদম চিকন চিকন দীঘল দীঘল হয় ইয়াতে আছে এয়া আৰু ইপিনেও আছে এইটো গছত এয়া মই আজি আৰু নিচিঙো আজি এই দুটাৰে মই চচ্চৰি বনাম এতিয়া মই লম ইয়াৰ পৰা ধনিয়া মই ধনিয়া পেলাইছিলোঁ এয়া মই ধনিয়াৰ লগত আলুও ৰুইছোঁ ইয়াতে হৈছে বহুত গছ ইপিনেও আছে এয়া সব আলু গছ এয়া আলু এইবোৰ আলু সব এয়া মই লগাইছিলোঁ লাই শাকবোৰ ইমান ভাল হোৱা নাই এবাৰ ইমান ভাল হোৱা নাই চব্জি তথাপিও যিখিনি হৈছে সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ এয়া মই লগাইছোঁ এয়া নহৰু গছ ইপিনে সব নহৰু গছ মই লাই শাকৰ সাইডে সাইডে নহৰু গছ লগাইছোঁ এয়া মই পালং গছ লগাইছোঁ ইয়াৰে পালং উঠাইছিলোঁ এয়া বুটৰ গছ
এয়া জলকীয়াৰ গছ জলকীয়া লাগিছে এই জলকীয়া বহুত উঠাই খাইছোঁ আমি এয়া এইটো কলা জলকীয়া হয় এইটো মোটা মোটা হয় আৰু এইটো দীঘল দীঘল জলকীয়া ইপিনেও আছে এয়া জলকীয়া এয়াও হৈছে ইপিনে দীঘল দীঘল জলকীয়া এয়া জলকীয়া এয়া জলকীয়া এই জলকীয়া একদম সৰু গছটো কিন্তু বহুত লাগিছিলে মই ইয়াৰ পৰা আধা উঠাই লৈ গৈছোঁ আৰু আধাখিনি আছে এয়া মূলা গছ আৰু মই সাইডে পিয়াজ লগাইছোঁ এয়া পিয়াজ পাত এয়া পিয়াজ এয়া মাজত আলু লগাইছোঁ এই দুটো বেঙেনা গছ বৰ্তমান ফলিব ফুল ফুটিছে ফলা নাই এয়া এটা বেঙেনা গছ ইটোতো ফল হোৱা নাই বৰ্তমানলৈকে হ'ব এয়া ষ্ট্ৰবেৰী গছ ইয়াতে ষ্ট্ৰবেৰী হৈছে এয়া সৰু সৰু হৈছে ভিতৰত এয়া পটল গছ ইয়াতে পটল ধৰিছেও এয়া টবত মই লগাইছিলোঁ জলকীয়া এয়া ফলিছে কেইটামান তো এয়ে মোৰ সৰু শাকনি বাৰীখন তো আপোনালোকৰ কেনেকুৱা লাগিলে প্লিজ কমেণ্ট কৰি জনাব আৰু ভাল লাগিলে প্লিজ মোৰ ভিডিঅ'টো লাইক কৰিব আৰু সকলোৰে লগত শ্বেয়াৰ কৰিব